নমস্কার টিচার্স, গুড মর্নিং। NIOS-ৰ ফালৰ পৰা নতুন আপডেট আহিছে, সেইটো কি হয় আমি এইটো ভিডিঅ'ত চাম। চ' ভিডিঅ'টো চাব ভালকৈ, ইয়াতে আপোনালোকে চাব পাৰে। যিটো দ্য এক্সামিনেশ্যন ফিজ ফৰ কোৰ্ছ 501, 502 এণ্ড 503 উইল বি ছাবমিটেড অনলাইন ফৰ্ম 15-2018 ফৰ ডিটেইল চি দ্য নটিফিকেশ্যন বিলো। আমি এতিয়া নটিফিকেশ্যন চাম কি আছে তলত, তলত চাব আপোনালোকে। নটিফিকেশ্যন ফৰ ছাবমিশ্যন অফ এক্সামিনেশ্যন ফি ফৰ কোৰ্ছ 501, 502 এণ্ড 503, তাতে আমি ক্লিক কৰি দিম। ইয়াতে মই আগতে ডাউনলোড কৰি লৈছোঁ, তথাপিও এইবাৰো ডাউনলোড কৰি ল'ম। চাওঁ আহক কি আছে আমাৰ এই PDF-ত। চ' ডাউনলোডত মই যাম। ডাউনলোড হৈছে, এইবাৰ চাব। ৰাষ্ট্ৰীয় মুক্ত বিদ্যালয় শিক্ষা সংস্থান NIOS, তাৰ এক্সামিনেশ্যন ডিটেইলছ আছে। অনলাইন ছাবমিশ্যন ফৰ্ম ৰেষ্ট 250 পাৰ ছাবজেক্ট, ৰেষ্ট 350 পাৰ ছাবজেক্ট উইথ লেট ফাইন। এইটো ভিডিঅ' মই আগতে বনাইছিলোঁ, এইটোৱে আছিল নতুন আপডেট। আপোনালোকে নিজে এইটো ডাউনলোড কৰি চাব পাৰে এতিয়া NIOS-ৰ যিটো অফিচিয়েল ৱেবছাইটত। চ' ডাউনলোড কৰিবলৈ DLED.NIOS.AC.INত যাওক আৰু তলত নটিফিকেশ্যনত ক্লিক কৰক, তাতে আপোনালোকে ডাউনলোড কৰিব পাৰিব। থেংক ইউ।